বিশ্বনাথ চাৰিআলিত এইদৰে দেখা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আচলতে শনিবাৰৰ দিনটোত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যস্ত আছিল বিশ্বনাথৰ কেইবাখনো সভাত অংশগ্ৰহণ কৰা। মুখ্যমন্ত্ৰীয়ে ইয়াৰে মাজতে বিহালীত অনুষ্ঠিত এখন সভাত কেইবাটাও ঘোষণা আগবঢ়ায়। বিকাশৰ বাবে এটা পষেকত মুখ্যমন্ত্ৰীয়ে কৰা ঘোষণাবোৰ কিমান সঁচা? কেৱল ঘোষণা কৰিব লাগে বাবেই এনে ঘোষণা নেকি? প্ৰকৃততে এই ঘোষণা কাৰ্যকৰী হ'বনে? অৱশেষত স্থিতি স্পষ্ট কৰিলে হিমন্ত বিশ্ব শৰ্মাই। আজি আপোনালোকৰ লগত মই দুআষাৰ মোৰ মনৰ কথা ক'ব বিচাৰিছো। বহু মানুহে মোক যোৱা পাঁচটা দিনত প্ৰশ্ন কৰিছে যে ইমানবোৰ কাম চৰকাৰৰ টকা আছে নেকি। মই এটাই কথা কৈছোঁ যে মই মানুহৰ লগত নাটক কৰিবলৈ ইয়াত অহা নাই। মই ইয়াত প্ৰতিশ্ৰুতি দিয়া প্ৰত্যেকটো কাম বাস্তৱত ৰূপায়িত কৰিবৰ বাবে ইয়ালৈ আহিছোঁ। 14 ডিচেম্বৰ পৰা অৰুণোদয় আঁচনিৰ নতুন খবৰ। 7 লাখ নতুন হিতাধিকাৰীক সন্নিৱিষ্ট কৰিব চৰকাৰে। যোৱা বছৰত এই আঁচনি 1000 টকা হ'ল আৰু এইবাৰ এই আঁচনিৰ জৰিয়তে দুখীয়া ৰাইজে 1250 টকাকৈ লাভ কৰিছে। অহা 14 তাৰিখৰ পৰা এই আঁচনিত আৰু 7 লাখ মহিলা আই মাতৃক আমি এই আঁচনিৰ হিতাধিকাৰী কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। কেৱল বিশ্বনাথ জিলাতেই 24,000 নতুন হিতাধিকাৰী স্থাপন হ'ব। বিশ্বনাথৰ প্ৰতিটো সমষ্টিৰ পৰা সন্নিৱিষ্ট হ'ব 6,000কৈ মহিলা। যোৱা বছৰত এই আঁচনি 1000 টকা হ'ল আৰু এইবাৰ এই আঁচনিৰ জৰিয়তে দুখীয়া ৰাইজে 1250 টকাকৈ লাভ কৰিছে। অহা 14 তাৰিখৰ পৰা এই আঁচনিত আৰু 7 লাখ মহিলা আই মাতৃক আমি এই আঁচনিৰ হিতাধিকাৰী কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ৰেচন কাৰ্ড থকা ব্যক্তিসকলৰ বাবে সুখবৰ। অহা মাহৰ পৰা ৰেচন কাৰ্ডৰ লগত থাকিব স্বাস্থ্য বীমা আঁচনি। ৰেচন কাৰ্ড থকা লোকে পাব 5 লাখ টকাকৈ বীমা আঁচনি। আজিৰ সভাতে মই আৰু এটা বিশেষ কথা ক'ব খুজিছোঁ। অসমৰ 62 লাখ পৰিয়ালে চাওঁতে ৰেচন কাৰ্ড লাভ কৰিব। মই আজিৰ সভাতে ক'ব খুজিছোঁ যে যিমান মানুহৰ ৰেচন কাৰ্ড থাকিব সেই পৰিয়ালটোৰ প্ৰতিগৰাকী সদস্যৰ বাবে ই প্ৰযোজ্য হ'ব যে ৰেচন কাৰ্ডখন দেখুওৱাৰ লগে লগে অসম আৰু অসমৰ বাহিৰৰ নিৰ্দিষ্ট হস্পিটেলত 5 লাখ টকালৈকে চিকিৎসা আমি বিনামূলীয়াভাৱে কৰিব পাৰিম। এই আঁচনিৰ কামো অহা এমাহৰ ভিতৰত আমি আৰম্ভ কৰিম। শৈক্ষিক খণ্ডৰ বাবে ভাল খবৰ। অহা বছৰৰ পৰা শিক্ষানুষ্ঠানৰ বাবে সুখবৰৰ পৰা অসমৰ শৈক্ষিক খণ্ডৰ এক বিশাল পৰিৱৰ্তনৰ বাবে আমি কাম কৰিম। অসমৰ প্ৰতিখন হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলক আমি 6-8 কোটি টকাকৈ অনুদান দি আমি এই সমগ্ৰ বিদ্যালয়বিলাকক আধুনিকভাৱে নতুনকৈ আমি নিৰ্মাণ কৰাৰ 5,000 কোটি টকাৰ আঁচনি এখনৰ কামো আমি অহা বছৰৰ পৰা আৰম্ভ কৰিম। মুখ্যমন্ত্ৰীয়ে এই সভাত লগতে ঘোষণা কৰে নিবনুৱাসকলক আত্মসংস্থাপন দিয়াৰ উদ্দেশ্যৰে চৰকাৰে শীঘ্ৰে 5,000 কোটি টকাৰ আন এক আঁচনি ঘোষণা কৰিব। ব্যুৰো ৰিপৰ্ট, NB News।